Kolombai, saprumo na gira dai jira jana thamur ko Republic News sa porai bai. Besma pusarona gita muse gunang thar khora. Odalguri jillani Kolaigao raijo rajaya banai bai nua deisia mathauri. Gerua gamiao nua deisiao mathauri khona lop lop ongkhana phi bai raijo raja. Moya 18 julaiao Kolaigao dokhora asu Kolaigao dokhora juba chatra federation jeng logose Phuilao Kolaigao onsolni raijo rajani morot aru hefajapao Gerua gamiao nua deisiao deibanaya jaulia mohol lananai sefaina galangnai mathari khona ongkharna phiyo lop lop raijo raja Mokho jathaudi deibanani jahonao Gerua Phukalikanda Gonokbari Nahorbari Ronthali bagisa Chowdhury para Neukpara Balipara khona lananai Gasigaon Boiji ni khripu bangsin gameni abadari raijo rajani sukha hai khoha khalam langa Kolaigao ni gubun gubun gameni gejerjong bohilangnai Gerua deisa Kulsi deisa aru Nua deisa ni lumsaunai deni jahonano befor guar onsolao bosor bosor abadari raijo rajani gubang khoha jaiyo khoha janai raijo rajani ojot Odalguri dei sompod bifana sibagi jakhlonai aru bibangiri thikadarphoni bifanku jakhlonai aru subkhorani gorlei bijong hisapai bahaibudu Raijo rajani sunglo lathikho sohaitani battabungra Assam sorkara Berpur jakhlogra aru gajri bifanareni hengtha maiba byabostha laganda bera farse jouganaini bangsaunai bitiarini jisni busurari hagrama mohilarini sorkar aru sorkari bibangiriphorni lurbangthini farsebo gokkhrung raujong songkhariyo onsolni sangrang raijo rajaya julai mahor 18 tarikh আজি আমার কলাইগাঁও ছাত্র সন্থার নেতৃত্ব যেহেতু নোয়া নদীর মাথাউরি ভাঙে সৃষ্টি গেছে তো তেখেতসকলের নেতৃত্বত আমার সেই কলাইগাঁও অঞ্চলের রাইজর বৃহত্ত স্বার্থক মানে আমি ভাঙা মাথুরিটি নির্মাণ করবলে লই আছো রাইজর সহযোগত বিভিন্ন দলর তথা বিভিন্ন রাজনৈতিক অরাজনৈতিক দলর সহযোগত যেটু কলাইগাঁও ছাত্র সন্থায় যেটু পদক্ষেপ লৈছে সেটা বহু প্রশংসনীয় তেখেতসকলক মই ধন্যবাদ জ্ঞাপন করছো ঠিক আমি 10-12 দিনমান আগত আমি নিজাববিয়া কই সেই গাঁৱৰ ৰাইজৰ লগত এটা সেই সিঙা মাথাউৰি তথা ৰাস্তাটো আমি পুনৰ নিৰ্মাণ কৰিবলৈ চেষ্টা কৰিছিলোঁ ৰাইজৰ সহযোগত আমি বস্তাবিলাক ৰেডি কৰিছিলোঁ ঠিক দুই দিন কাম কৰাৰ পিছত বৰখন আহাৰ ফলত আৰু ডাঙৰ কই মানে মাথাউৰিবিলাক ছিঙিল আৰু বানপানী বেছি হ'ল তো আজি যেহেতু এই প্ৰশংসনীয় পদক্ষেপ লৈছে মই তেখেতসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি ইউপিপিএল দলে ৰাইজৰ কাৰণে ওলাই আহিছোঁ আৰু ৰাইজৰ লগত সদায় থাকিম আৰু যিমান পাৰোঁ ৰাইজৰ সহযোগত এনেকুৱা সমস্যাবিলাক আগন্তুক দিনত সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিম তো সকলোকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ এনেকুৱা বিভিন্ন জাগাত মাথাউৰিবিলাক ভাঙিছে ৰাইজে বিচাৰিছে য'ত বিচাৰিছে মই তাতে কৈছোঁ খাস ৰন্ধনত অলৰেডি দুই দিন তেখে ৰাইজে কাম কৰি আছে আজি নাহৰবাৰীৰ নিছলামাৰীৰ মাজত কলচি নদীৰ যিটো কেনেল মাথাউৰি সেইটো ভাঙিছে তাতেও ৰাইজে মাটি পিনি মই যা চাই আহিছোঁ নিজ দেউলাত তাতেও ৰাইজে কাম কৰিছে আমগুৰিত আজি ৰাইজে কাম কৰি আছে এনেকুৱা বিভিন্ন প্ৰান্তত কাম কৰি আছে ৰাইজৰ ওচৰত আমি সদায় থিয় দিম আৰু থিয় দি আছোঁ তো গতিকে আজি আমি ইয়াত আহি আমি ৰাজনীতি কৰিব খোজা নাই ৰাইজৰ সেই প্ৰশংসনীয় কাম যিহেতু আছুৰ নেতৃত্বৰ হৈ আছে তেখেতসকলক ধন্যবাদ দিবৰ কাৰণে আমি আহিছোঁ আৰু যিহেতু অসম চৰকাৰ তথা বিটিচি চৰকাৰে এইবিলাক কাম নকৰিলে কাম নকৰাৰ ফলত মানে এই সমস্যাটো ভুগিব লগা হৈছে ৰাইজে গতিকে আগন্তুক দিনত মই চৰকাৰক অনুৰোধ জনাইছোঁ অসম চৰকাৰ তথা বিটিচি চৰকাৰক অনুৰোধ জনাইছোঁ বৰ্তমান ৰাজ্যপাল শাসন চলি আছে যে তেখেতসকলে ইমাৰ্জেঞ্চি ফাণ্ড ক্ৰিয়েট কৰি পিনি যে ৰাইজৰ সেই কামবিলাক কৰি যেন তো বিটিচি ইলেকশ্যন আহিব কেতিয়া হ'ব সেইটো আমি ক'ব নোৱাৰিম অসম চৰকাৰে কেতিয়া কৰে তেতিয়া আমাৰ ইউপিপিএল দলে চৰকাৰ গঠন কৰিলে যিটো বিটিআৰ চুক্তিত গৰা কহনীয়া সমস্যা লৈ আৰু নদীৰ মাথাউৰি নিৰ্মাণ কৰালৈ অসম চৰকাৰে যিটো প্ৰতিশ্ৰুতি দিছে সেইটো আমি নিৰ্মাণ কৰিম তো গতিকে সকলো ৰাইজক অনুৰোধ জনাইছোঁ এটা নিকা মানে দুৰ্নীতিমুক্ত চৰকাৰ গঠন কৰাত যেন সকলো ৰাইজে আমাক সহযোগ কৰে ধন্যবাদ